বন্ধুসকল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো বজাই দিব আগন্তুক দিনত নতুন ভিডিঅ' চাবলৈ হ'লে হেল্ল' বন্ধুসকল মোৰ নাম ৰিপুঞ্জয় গগৈ আপোনালোকে চাই আছে ResQtech 700 watt 135 bar কাৰ ৱাছাৰ এইটো মেচিন মই লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ আপোনালোকে একদম চকু নতৰাৰ পৰা ভিডিঅ'টো শেষলৈকে চাওক মই সেইটো আশা কৰোঁ অ'কে ষ্টাৰ্ট ResQtech কাৰ ৱাছাৰ এইটো সকলো ধৰণৰ আপুনি হেৰি কৰিব পাৰিব ধৰি লওক গাড়ী ধুব পাৰিব যিকোনো খিৰিকি চিকি আপোনাৰ ৱাল ফ্লোৰ গোটেইখিনি কাম আপোনাৰ এই মেচিনটোৱে কৰি দিব বহুত প্ৰেছাৰ আছে ইয়াৰ ৱাটটো হৈছে আপোনাৰ 700 ৱাট আৰু 135 বাৰ মেক্সিমাম প্ৰেছাৰ তাৰ আৰু 380 লিটাৰ ঘণ্টাত ই ফ্ল' হ'ব সেইটোৱে কথা এইখন হৈছে আপোনাৰ ইনষ্ট্ৰাকশ্যনখন দেখাই আছে এইখন হৈছে আপোনাৰ ResQtechৰ এখন ৱাৰেণ্টি কাৰ্ড মই এমাজনৰ পৰা লৈছিলোঁ ইয়াৰ প্ৰাইচটো হৈছে আপোনাৰ 7,000 লৈছে এটকাটো ঘূৰাই দিছে আৰু 6,999 এক টকা ঘূৰাই পাইছোঁ মই ফটাফট ভিডিঅ'টো অলপ স্পীড কৰিছোঁ কেলৈ মানে এইটো মানুহৰ সময় নাইতো 135 বাৰ ResQtech ইলেক্ট্ৰিক প্ৰেছাৰ ৱাছাৰ এইটো আনবক্সিং মই দেখাই আছোঁ আপোনালোকক অলপ মই স্পীড কৰি দিছোঁ কেলৈ মানে অলপ সোনকালে চালে ভাল লাগিব আপোনালোকৰো 135 বাৰ এইটোৱে মেচিনটো আৰু দেখিবলৈ দেখিছেনে 700 ৱাট লিখা আছে 135 বাৰ 380 প্ৰেছাৰ দেখিছে 40 ডিগ্ৰী চেলচিয়াছ এইটো মানে এটা হিটিং খাইছে আৰু মেক্সিমাম টেম্পাৰেচাৰ দেখাই আছে ইনলেট ৱাটাৰ মেক্সিমাম টেম্পাৰেচাৰ 40 ডিগ্ৰী দেখাই আছে ইলেক্ট্ৰিক প্ৰেছাৰ ৱাছাৰ এইটো 770 গোটেইখিনি দেখাই আছে ইয়াত কি আছে ইয়াত আপোনাৰ মই কৈ দিম আপোনাৰ সকলো কথা লিখা আছে ৱেট কিমান লিখা আছে গোটেইখিনি লিখা আছে ইয়াত আপোনালোকে মানে এই বস্তুটো মানে আপোনালোকে কোনো ধৰণৰ মানে কুকুৰক মাৰিব নালাগিব গাত যিকোনো মানুহৰ গাত মানে এইটো স্প্ৰে কৰিব নালাগিব গোটেইখিনি সাৱধানতা অৱলম্বন কৰিব লাগিব সেইখিনি লিখা আছে আপোনালোকে ইয়াত গোটেইখিনি এতিয়া চেষ্টা কৰিম আপোনালোকে বুজিব লাগিব জোৰ জবজ মাথা ধুৱাম আপোনালোকৰ সেইটোৱে কথা এইডাল দেখিছে এইডাল হ'ল আপোনাৰ প্ৰিমিং পাইপ বুলি কয় এইডাল টানে মানে মেচিনটোৱে পানীখিনি টানে তাত ঠেলা পাইপডাল বেলেগ আছে বাৰু সেইডাল মই দেখাম এইটো টানা মানে যাতে মানে একো মানে লেতেৰা বস্তু নাযায় ভিতৰলৈ মেচিনটোৰ ভিতৰলৈ মটৰটো যাতে বেয়া নহয় সেইটো কাৰণে এই পাইপডাল দিছে বেছি দীঘল নহয় এইডাল পাইপ অলপ আৰু ইমানো দীঘল নহয় এটা টিং ৰ'দ থৈ কেনে কামটো চলাব পাৰিব আৰু এটা ডাইৰেক্ট লগাই দিব পাৰিব 1 2 3 4 ফুট ধৰি লওক আৰু 4 ফুটমান হ'ব আৰু এইডাল কি হ'ল আপুনি এৰুৱাই ডাইৰেক্ট টেপতো লগাই দিব পাৰিব সেইটোও কৰিব পাৰিব দুটা চিষ্টেম আছে এইটো মেইন বস্তুটো আপোনাৰ দেখিছে নহয় এইটো কিন্তু মই কি কৰোঁ বাৰু এইটোতো কেনেকৈ চলায় কোনফালে চলায় নাজানো আৰু বাবা কি হয় এইটো আপোনালোক কি হয় এইটো এইটো লক চিষ্টেম মানে এইটো হেৰিয়া তাৰমানে যোনডাল হুজডাল আছিলে সেইডাল লগাম মই দেখাম বাৰু পিছত এইটো অন অফ এইটো লক চিষ্টেম মানে এইটো যাতে মানে পটককৈ টিপি গ'লে মানে ক'ব নোৱাৰি নহয় কাৰোবাৰ গাত লাগি যাব পাৰে সেইটো কাৰণে এইটো অন অফ চুইচ এটা দিছিলে মানে আৰু এইটো ইয়াত লগাই মই গোটেই দেখাম মই এইটো অলপ এইটো ছাইডতে থৈছিলোঁ থৈ লওঁ ছাইডত থৈ লৈছোঁ মই এইটো তাৰপিছত আপোনালোকক মই এইডাল দেখাইছোঁ এই বস্তুটো ক'ত লাগে এই বস্তুটো সেই মেইন হাথিয়াৰত লাগিব যোনটো এই পিষ্টল দেখিছিলে নহয় আপোনালোকে দেখিছিলে নহয় সেইটো তাত লাগিব মই দেখাম বাৰু সেইখিনি লাহে পিছলৈ দেখাম মই গোটেইখিনি এইডাল হয় হুজ এইডাল হৈ গ'ল আপোনাৰ এইডাল মেইন পাইপডাল আপোনাৰ ক্লিনিং যোনডাল ক্লিন কৰিবলৈ মানে এই পাইপডালৰ পৰা পানী স্পীডত যাব মানে এইডালৰ আপোনাৰ হ'ব লাগিব 5 মিটাৰ হাই প্ৰেছাৰ একদম মানে পূৰা হাই প্ৰেছাৰত যাব এইটো আৰু মটৰৰ ৱাটটো হৈছে আপোনাৰ কৈছিলোঁ মই 1700 ৱাট এই হোজডাল মানে বৰ পাৱাৰফুল হোজ হয় 5 মিটাৰো হয় হাই প্ৰেছাৰ হোজ বুলি কয় অলপ তাৰপিছত এইটো এইখিনি হ'লে সেই গাৰু দি পঠিয়াইছে হ'বলৈ সি আহিছে নহয় ৰাস্তাত এইকেইটা চকা এইটো হুইল মানে আপোনাৰ হেৰিয়াত এই মটৰটোত লাগিব মই এইখিনি ফিট কৰি দেখাই দিম বাৰু আপোনাক মই কিন্তু ভিডিঅ'টো যিমান পাৰোঁ স্পীড কৰিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ সোনকালে কৰিবলৈ চেষ্টা কৰিম মই এক্সট্ৰাকৈ দিছে এইখিনি এক্সট্ৰা দিছে এইটো আপোনাৰ ইয়াত মেচিনত লগাবলৈ দিছে এইবোৰ মই দেখাম আপোনালোকক দেখা আগলৈ এইটো এই গোটেইখিনি মেচিনত লগোৱা বস্তু আহিছে ছাইডত এইবিলাক ক'ৰবাত ক'ৰবাত লাগে আৰু এই বস্তুটো মেইন বস্তুটো 90 ডিগ্ৰী নজল এই বস্তুটো কিন্তু মানে এই বস্তুটো মানে ইয়াৰ লগত ফ্ৰী আহিছে সেইটোৱে কথা মই 3,000 টকা বস্তু মই ফ্ৰী পালোঁ মানে সেইটোৱেই
এই 90 ডিগ্ৰী যোনটো নজল আছে সেইটো মই ফ্ৰী পাইছোঁ এইটো বস্তু ইয়াত লাগে মানে ধৰি লওক গাড়ী তলত ধুবলৈ হ'লে মানে এখন গাড়ী তলত ধুবাবলৈতো আপোনাৰ সাধ্য নাই ৰেম্প লাগিব এটা ওখ লাগিব হয় নাই তো সেইটো কাৰণে মানে কি হ'ল এই বস্তুটো তলৰ ফালৰ পৰা গৈ কিনে ওপৰত তলৰ মানে যিখিনি আছে লেতেৰা সেইখিনি আঁতৰাই দিব সেইটোৱে কথা এইটো 90 ডিগ্ৰী এইটো মানে মই ফ্ৰী পাইছোঁ 3000 ৰুপিৰ বস্তু সেই ডিটাৰজেণ্ট আপুনি দেখিলে যে ডিটাৰজেণ্ট সেইটো এটা পাইছোঁ মই কেনটো এইটো নজলটো এইটো মেইন নজলটো এইটো দেখাম গোটেইখিনি দেখাম আপোনালোকক এই পিনেটো চফা কৰিবলৈ হ'লে কেতিয়াবা ধূলি মাকতি কিবা এটা ধৰি লওক বালি চালি লাগি আহি যাব পাৰে কিবা আহিব পাৰে কেতিয়াবা তেনেকৈ চফা কৰিবলৈ দিছে আৰু সেইটোৱে কথা এইটো আপোনাৰ 90 ডিগ্ৰী নজলটো এইটো আপুনি এইটো চফা কৰিব লাগিব যদি কেতিয়াবা বালি সোমাই যায় তেতিয়া এইটো চফা কৰিবলৈ পাৰিব এনেকৈ এই পিনটো কামত দিব ভালদৰে থৈ দিব আৰু ঘৰৰ ভিতৰত এইটোৱে মেচিনটো 1700 ৱাটৰ ResQtech কাৰ ৱাছাৰ ইয়াৰ মানে গোটেইখিনি মই দেখাম আপোনালোকক গোটেই স্প্ৰে কৰিও দেখাম যিমান পাৰোঁ ইয়াত পানীটো সোমায় ইয়াত পাইপটো লাগিব যোনটো এটা পাইপ মই দেখাম বাৰু গোটেইখিনি আৰু এইটো হৈ গ'ল আপোনাৰ পানীটো ঠেলিব সেইটোৱে পানী ঠেলিবলৈ এইটো গানটো এই গানটো আপোনালোকে এনেকৈ ধৰণৰ লগাব লাগিব লগোৱাৰ পিছত কি হ'ল ইয়াত নজল লাগিব নজল দুইবিধ আছে 90 ডিগ্ৰী এটা আছে এটা বহলকৈ আছে এটা মানে এইটো জানেই আৰু মই দেখাম বাৰু এইটো হৈ গ'ল আপোনাৰ 90 ডিগ্ৰী এইটো হ'ল ধৰক তলৰ যিকোনো বস্তু ধুব পাৰিব মানে হাউলিকে মানে হাউলি হেৰি কৰিব কামটো কৰিব দৰকাৰ নাই এই বস্তুটো হৈ গ'ল আপোনাৰ ডিটাৰজেণ্ট স্প্ৰে নজল হয়তো ধুনীয়াকৈ বহলকৈ যাব একদম ধোঁৱা হৈ যাব কিন্তু আপোনালোকে যোনটো ইউজ কৰে আপোনালোকে ধৰি লওক যিকোনো চেম্পু ভৰাই কেনে আপুনি মাৰিব পাৰে হাতৰ খেল নাই ইয়াত মানে হাত ইউজ কৰিব দৰকাৰ নাই হেৰি কৰিব দৰকাৰ নাই কাপোৰ লৈ ইউজ কৰিব দৰকাৰ নাই ধুনীয়াকৈ আপোনালোকে এই ডিটাৰজেণ্ট যিকোনো বস্তু এটা কিনিবও পোৱা যায় এমাজনত এটা ফৰ্ম এটা পোৱা যায় এমাজনত স্প্ৰে কৰিলে মানে স্প্ৰে ধুনীয়া হয় আৰু চফা হয় আৰু এটা কথা লগতে কৈ থৈ যাওঁ কওঁ যে মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক এটা মাৰিব বুলি মই আশা কৰিলোঁ আহক আৰু ভিডিঅ'টো অলপ চাওঁ আহক ভাল মানে ভাল নহয় মিঠা হয় কিন্তু পোকে খাই দিয়ে ওপৰতে